নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল যদি আপোনালোকে কুকুৰা পালন কৰিম বুলি ভাবি আছে তেনেহলে এই ভিডিওটো আপোনালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে কিয়নো এই ভিডিওটোত আমি আপোনালোকক জনাম যে কুকুৰা পালন কৰিবৰ কাৰণে কি কি বস্তুৰ প্ৰয়োজন হ'ব সেই বিষয়ে এই ভিডিওটো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে কুকুৰা পালন কৰিম বুলি ভাবি আছে তেনেহলে প্ৰথমতে আপোনালোকক প্ৰয়োজন হ'ব কুকুৰা পালনৰ লগত জড়িত সম্যক জ্ঞান যদি আপোনালোকে কুকুৰা পালনৰ বিষয়ে একো নজনাকৈ কুকুৰা পালন আৰম্ভ কৰে তেতিয়া কিন্তু আপোনালোকে লোকচানৰ সন্মুখীন হ'ব পাৰে সেই কাৰণে কুকুৰা পালন আৰম্ভ কৰাৰ পূৰ্বে কুকুৰা পালনৰ লগত জড়িত যিখিনি জ্ঞানৰ প্ৰয়োজন হয় সেইখিনি আপোনালোকে ভালদৰে আহৰণ কৰিব আপোনালোকে ডাঙৰ কুকুৰা ক্ৰয় কৰি কুকুৰা পালন আৰম্ভ কৰিব পাৰে বা এদিনীয়া কুকুৰাৰ পোৱালি ক্ৰয় কৰি কুকুৰা পালন আৰম্ভ কৰিব পাৰে চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে ডাঙৰ কুকুৰা ক্ৰয় কৰি কুকুৰা পালন আৰম্ভ কৰিব বিচাৰে তেতিয়া কিন্তু আপোনালোকক অলপমান বেছি মূলধনৰ প্ৰয়োজন হ'ব কিয়নো ডাঙৰ কুকুৰাৰ দাম অলপমান বেছি হয় কিন্তু ডাঙৰ কুকুৰাবোৰক পোহপাল দিওঁতে বৰ বেছি অসুবিধা নহয় ডাঙৰ কুকুৰাবোৰৰ মাজত বৰ বেছি বেমাৰ আজাৰ দেখিবলৈ পোৱা নাযায় কিন্তু যদি আপোনালোকে এদিনীয়া কুকুৰাৰ পোৱালিলৈ কুকুৰা পালন আৰম্ভ কৰে তেতিয়া আপোনালোকে কম মূলধনৰে কুকুৰা পালন আৰম্ভ কৰিব পাৰে কিয়নো এদিনীয়া কুকুৰাৰ পোৱালিৰ মূল্য বৰ বেছি নহয় এদিনীয়া এটা কুকুৰাৰ পোৱালিৰ মূল্য 25 টকাৰ পৰা আৰম্ভ কৰি 30 টকা 35 টকা বা 45 টকা পৰ্যন্ত হয় সেইটো ঠাই ভেদে আৰু সিজন ভেদে বেলেগ বেলেগ হয় যদি আপোনালোকে এদিনীয়া কুকুৰাৰ পোৱালিৰে ফাৰ্ম কৰে তেতিয়া আপোনালোকক কম মূলধনৰেও হৈ যাব কিন্তু এদিনীয়া কুকুৰাৰ পোৱালিৰে যদি আপোনালোকে ফাৰ্ম কৰে তেতিয়া আপোনালোকে কিছুমান কথা জানিব লাগিব যেনে কুকুৰাৰ পোৱালিবোৰক কেনেকৈ ব্ৰুডিং কৰা হয় সিহঁতক কিমান তাপমাত্ৰাত ব্ৰুডিং কৰা হয় সিহঁতক কিমান দিনলৈ ব্ৰুডিং কৰিব লাগে সিহঁতক কোনখিনি সময়ত কি দানা খাবলৈ দিয়া হয় সিহঁতক কিমান মাত্ৰাত মানে কিমান পৰিমাণে দানা খাবলৈ দিয়া হয় সিহঁতক কোনখিনি সময়ত আৰু কেনেকৈ কি ভ্যাকচিন দিয়া হয় এই গোটেইখিনি কথা আপোনালোকে জানিব লাগিব আৰু যদি আপোনালোকে এই কথাখিনি নজনাকৈ কুকুৰা পালন আৰম্ভ কৰে তেতিয়া কুকুৰাৰ পোৱালিবোৰ মৰি শেষ হৈ যাব পাৰে আৰু আপোনালোকৰ লোকচান হ'ব পাৰে সেই কাৰণে প্ৰথমতে এই কথাখিনি জনাটো অত্যন্ত প্ৰয়োজন কুকুৰা পালন আৰম্ভ কৰিবৰ কাৰণে দ্বিতীয়তে আপোনালোকক প্ৰয়োজন হ'ব উপযুক্ত ঠাইৰ চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে কুকুৰা পালন আৰম্ভ কৰিব বিচাৰে তেনেহলে প্ৰথমতে উপযুক্ত ঠাইৰ নিৰ্বাচন কৰাটো অত্যন্ত প্ৰয়োজন কিয়নো যদি আপোনালোকে এনেকুৱা ঠাইত কুকুৰা পালন কৰে য'ত কুকুৰাৰ পোৱালিবোৰ আনোতে দানা আনোতে লগতে বিক্ৰীৰ উপযুক্ত হোৱা কুকুৰাবোৰক বজাৰলৈ নিউতে যদি অসুবিধা হয় তেতিয়া কিন্তু আপোনালোকৰ বিভিন্ন ধৰণৰ সমস্যা হ'ব পাৰে সেই কাৰণে কুকুৰাৰ ফাৰ্মখন বা কুকুৰাৰ গড়ালটো এনেকুৱা ঠাইত নিৰ্মাণ কৰিব য'ত কুকুৰাৰ পোৱালিবোৰ আনোতে দানা আনোতে লগতে বিক্ৰীৰ উপযুক্ত হোৱা কুকুৰাবোৰক বজাৰলৈ নিউতে কোনো ধৰণৰ অসুবিধা নহয় আৰু সদায় আপোনালোকে নিজৰ মাটিতে কুকুৰাৰ ফাৰ্ম বা কুকুৰাৰ গড়ালটো নিৰ্মাণ কৰিব যদি আপোনালোকে বেলেগৰ মাটিত বা বেলেগৰ কুকুৰাৰ ফাৰ্ম ভাড়াত লৈ কুকুৰা পালন আৰম্ভ কৰে তেতিয়া কুকুৰা পালন কৰি আপোনালোকৰ যিখিনি লাভ হ'ব সেইখিনি ভাড়া দিওঁতে গুচি যাব বা যদি আপোনালোকে বেলেগৰ মাটিত কুকুৰা ফাৰ্ম নিৰ্মাণ কৰে তেতিয়া হয়তো এটা সময়ত মালিকে আপোনাক কুকুৰাৰ ফাৰ্মটো বন্ধ কৰিবও ক'ব পাৰে সেই কাৰণে নিজৰ মাটিত যদি হয় তাত কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয় কুকুৰা পালন আৰম্ভ কৰিবৰ কাৰণে তৃতীয়তে আপোনালোকক প্ৰয়োজন হ'ব উপযুক্ত প্ৰজাতিৰ কুকুৰা মানে যদি আপোনালোকে ব্যৱসায় ভিত্তিত কুকুৰা পালন কৰাৰ কথা চিন্তা চৰ্চা কৰিছে তেনেহলে আপোনালোকে সেইটো প্ৰজাতিৰ কুকুৰাক পোহপাল দিলে নহ'ব যিটো প্ৰজাতিৰ কুকুৰাক আপোনালোকক ভাল লাগে আপোনালোকে সেইটো প্ৰজাতিৰ কুকুৰাকহে পোহপাল দিব লাগিব যিটো প্ৰজাতিৰ কুকুৰাৰ চাহিদা আপোনালোকৰ ফালে আটাইতকৈ বেছি আছে আৰু যিটো প্ৰজাতিৰ কুকুৰাৰ দাম আপোনালোকৰ ফালে আটাইতকৈ বেছি আৰু যেতিয়া আপোনালোকে কুকুৰা পালন আৰম্ভ কৰিবৰ কাৰণে উপযুক্ত প্ৰজাতিৰ কুকুৰা নিৰ্বাচন কৰিব তাৰ পাছত আপোনালোকে সেইটো প্ৰজাতিৰ কুকুৰাৰ পোৱালি চিনিও পাব লাগিব চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে কুকুৰাৰ পোৱালি চিনি নাপায় তেতিয়া কিন্তু আপোনালোকে ঠক প্ৰবঞ্চনাৰ বলি হ'ব পাৰে কিয়নো এনে কিছুমান হেচাৰিও থাকে বা এনে কিছুমান ব্যক্তিও থাকে যিসকলে আপোনালোকে যিটো কুকুৰাৰ পোৱালি অৰ্ডাৰ দিয়ে সেইটো পোৱালি নিদি আপোনালোকক বেলেগ কুকুৰাৰ পোৱালি দিয়ে সেই কাৰণে আপোনালোকে যিটো প্ৰজাতিৰ কুকুৰাক পোহপাল দিব সেইটো প্ৰজাতিৰ কুকুৰাৰ পোৱালি দেখিবলৈ কেনেকুৱা হয় সেই বিষয়ে আপোনালোকে জানিব লাগিব উদাহৰণস্বৰূপে যদি আপোনালোকে লোকেল কুকুৰাক পোহপাল দিয়াৰ কথা চিন্তা চৰ্চা কৰিছে আৰু যদি আপোনালোকে লোকেল কুকুৰাৰ পোৱালি দেখিবলৈ কেনেকুৱা হয় সেইটোৱে চিনি নাপায় তেতিয়া কিন্তু আপোনালোকৰ লোকচান হ'ব যদি আপোনালোকক লোকেল কুকুৰাৰ পোৱালি বুলি কৈ সোণালী কুকুৰাৰ পোৱালি দিয়ে আৰু যদি আপোনালোকে সেইটো চিনি নাপায় তেতিয়া আপোনালোকৰ লোকচান হোৱাটো প্ৰায় নিশ্চিত
কুকুৰা পালন আৰম্ভ কৰিবৰ কাৰণে 4 নম্বৰতে আপোনালোকক প্ৰয়োজন হ'ব কুকুৰাবোৰক দানা পানী দিয়াৰ বাচন বৰ্তন। চাওক বন্ধু বান্ধৱীসকল, যদি আপোনালোকে কুকুৰাবোৰক বাচন বৰ্তনত দানা নিদি এনে মাটিত দানা পানী খাবলৈ দিয়ে তেতিয়া কুকুৰাবোৰক বিভিন্ন ধৰণৰ বেমাৰে আক্ৰমণ কৰে। সেইকাৰণে কুকুৰাবোৰক বাচন বৰ্তনত দানা পানী দিয়াটো অত্যন্ত প্ৰয়োজন। এতিয়া হয়তো আপোনালোকৰ এটা প্ৰশ্ন হ'ব পাৰে যে কিমান কুকুৰাৰ হিচাপত কিমান বাচন বৰ্তন ল'ব লাগিব, মানে কুকুৰাবোৰক দানা পানী দিবৰ কাৰণে কিমান কুকুৰাৰ হিচাপত কিমান বাচন বৰ্তন ল'ব লাগিব। চাওক বন্ধু বান্ধৱীসকল, 100 কুকুৰাৰ হিচাপত আপোনালোকে 3টা বা 4টা দানা দিয়াৰ বাচন ল'ব আৰু 3টা বা 4টা পানী দিয়াৰ বাচন ল'ব। তাতকৈ যদি বেছি ল'ব পাৰে আৰু ভাল কথা, কিন্তু আপোনালোকে 100 কুকুৰাৰ হিচাপত 3টা বা 4টা ড্ৰিংকাৰ ল'ব আৰু 3টা বা 4টা ফিডাৰ ল'ব। আৰু কুকুৰাবোৰক দানা পানী দিওঁতে আপোনালোকে এটা কথা মনত ৰাখিব, কুকুৰাবোৰক সদায় আপোনালোকে পৰিষ্কাৰ বাচন বৰ্তনতে দানা পানী খাবলৈ দিব। যদি আপোনালোকে লেতেৰা বাচন বৰ্তনত কুকুৰাবোৰক দানা পানী খাবলৈ দিয়ে তেতিয়া কুকুৰাবোৰক বিভিন্ন ধৰণৰ বেমাৰে আক্ৰমণ কৰে। কুকুৰা পালন আৰম্ভ কৰিবৰ কাৰণে 5 নম্বৰতে আপোনালোকক প্ৰয়োজন হ'ব মাৰ্কেটিঙৰ জ্ঞান। চাওক বন্ধু বান্ধৱীসকল, কুকুৰাবোৰক আপোনালোকে ক'ত বিক্ৰী কৰিব, কেনেকৈ বিক্ৰী কৰিব সেই বিষয়ে যদি আপোনালোকে নজনাকৈ কুকুৰা পালন আৰম্ভ কৰে তেতিয়া আপোনালোকে সময়ত কুকুৰাবোৰক বিক্ৰী কৰিব নোৱাৰিব, লগতে ভাল দামত কুকুৰাবোৰক বিক্ৰী কৰিব নোৱাৰিব, তেতিয়া আপোনালোকৰ লোকচান হ'ব। সেইকাৰণে প্ৰথমতে আপোনালোকে এইটো নিশ্চিত কৰিব লাগিব যে কুকুৰাবোৰক আপোনালোকে ক'ত বিক্ৰী কৰিব আৰু কেনেকৈ বিক্ৰী কৰিব, আৰু কুকুৰাবোৰক ক'ত বিক্ৰী কৰিলে আৰু কেনেকৈ বিক্ৰী কৰিলে বেছিকৈ লাভ হয় সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰিছে তেনেহ'লে সেই বিষয়ে আমি এটা ভিডিঅ' আপলোড কৰি থৈছোঁ আৰু তাৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ। এই ভিডিঅ'টো শেষ হোৱাৰ পাছত সেই লিংকটো ক্লিক কৰি আপোনালোকে ভিডিঅ'টো চাব পাৰে। বন্ধু বান্ধৱীসকল, এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ, আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ।